হয় মই বৰ্তমান উপস্থিত আছো বৰখাপৰা নিবাসীসকলৰ সৈতে আৰু যেতিয়া দুৰ্গা পূজাৰ সময় তেওঁলোকে পূজাৰো আয়োজন কৰিছে আৰু লগতে দুগুণে উৎসাহ তেওঁলোকৰ বৃদ্ধি পাইছে যেতিয়া তেওঁলোকৰ সন্মুখতে বৰখাপৰা ষ্টেডিয়াম আৰু তেওঁলোকৰ সন্মুখতে অনুষ্ঠিত হৈছে আন্তৰাষ্ট্ৰীয় পৰ্যায়ৰ এখন টি-20 খেল তেওঁলোকৰ সৈতে এখন কথা পাতিম খুব ভাল লাগিছে নিশ্চয় আপোনালোকৰ সন্মুখতে ইমান ভাল এখন খেল অনুষ্ঠিত নাই আমাৰ ভাল লাগিছে আমি বিচাৰোঁ যে এইবাৰ ভাৰতে মানে জিকক চাউথ আফ্ৰিকাক হৰুৱাই আগৰ খেলখনতো আমাৰ পষ্টপণ্ড হৈ গ'ল বৰষুণৰ কাৰণে আৰু আপোনালোকক আমন্ত্ৰণ জনাইছোঁ আমাৰ পূজাত এবাৰ আহিবৰ কাৰণে নিশ্চয় আপোনালোকৰ থাকিল পূজাৰ শুভেচ্ছা কি ক'ব এখন খুব সুন্দৰ খেল আঢ়ৈ বছৰৰ মূৰত অনুষ্ঠিত হৈছে আৰু সকলো আশাবাদী যাতে বতৰেও বিধি পথালি নিদিয়ে আৰু সুন্দৰকৈ যিহেতু খুব অহু পুৰুষাৰ্থ কৰিছে সকলোৱে সুন্দৰকৈ খেলখন অনুষ্ঠিত হয় সেইটোৱে আমি আশা কৰোঁ যাতে বৰষুণ আহে ভালমতে খেলটো হয় মানুহে ভালকৈ উপভোগ কৰিব পাৰে এতিয়া খেলখন ঘৰৰ ওপৰৰ পৰা চোৱা হ'ব নোৱাৰি তাৰপৰা আমাৰ ঘৰৰ ওপৰৰ পৰা নোৱাৰি কাৰণ ষ্টেডিয়ামটো অলপ বেলেগ ধৰণে বনোৱা হৈছেতো আমি প্ৰেক্টিচটো চাব পাৰোঁ কিন্তু খেলটো চাব নোৱাৰোঁ আমি খেল চাবনে নাই চাম চাম ভিতৰত যাম যেতিয়া পিছত ভিতৰত যাম আমাৰ বহুতেই যাব ভিতৰত আৰু কি কয় হাই স্কৰিং খেল হ'ব নে কেনেকুৱা স্ক'ৰ হ'ব কি আশা কৰিছে মইতো ভাবোঁ মোৰ দেন 200 ইজ এনাফ ফৰ দিছ ফিল্ড বিৰাট কোহলি আজি চেঞ্চুৰি কৰিবনে নাই সেইটোতো ক'ব নোৱাৰে চাউথ আফ্ৰিকাৰ ৰাবাডা আছে গতিকে ৰাবাডাক চাবলৈ যথেষ্ট আশাবাদী হ'ব প্ৰথম খেলটো হাৰিছে তেওঁলোকে এইটো চেষ্টা কৰিব যাতে কোনোমতে জিকিব লাগিব সিহঁতক নহ'লে আমাৰ এই চিৰিজটোতো মানে কোনো চাৰ্ম নাথাকিবতো চাউথ আফ্ৰিকাই বিচাৰিব যে আমি জিকোঁ আৰু এইসকল হৈছে নিচে কাষতে তেওঁলোক থাকে আৰু তেওঁলোকৰ সন্মুখতে অনুষ্ঠিত হৈছে এই খেলখন যথেষ্ট আচলতে তেওঁলোকৰ উৎসাহ বৃদ্ধি পাইছে যিহেতু পূজাৰ সময় আজি সপ্তমী গতিকে সপ্তমীৰ সমান্তৰালকৈ অনুষ্ঠিত হৈছে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ এই খেলখন 2017 চনৰ প্ৰথমখন টি-20 অনুষ্ঠিত হৈছিল তাৰপিছত 2018-ত তাৰপিছত 2020 চনৰ যিখন খেল বৰ্ষা বিকৃত আছিল গতিকে সকলো আশাবাদী আজি যিখন খেল অনুষ্ঠিত হ'ব সুন্দৰকৈ পাৰ হ'ব আৰু ইতিমধ্যে নিৰ্দেশনা জাৰি কৰা হৈছে যান বাহন আৰক্ষীৰ তৰফৰ পৰা লগতে আৰক্ষীৰ তৰফৰ পৰা যাতে সুকলমে সুন্দৰকৈ এই খেলখন অনুষ্ঠিত হয় ইতিমধ্যে মই জনাইছোঁ 1A যিখন গেট কেমেৰা পাৰ্চন অতু মৰণে দেখাব এই গেটখনেৰে প্ৰৱেশ কৰিব BCCI বিষয়ববীয়া লগতে দুয়োটা দল ভাৰত আৰু চাউথ আফ্ৰিকা আৰু লগতে যিসকল ব্ৰডকাষ্টাৰ্ছ আছে যিখনে সম্প্ৰচাৰ কৰিব এই খেলখন তেওঁলোকে প্ৰৱেশ কৰিব এখন দুৱাৰে আৰু এখন গেটেৰে আৰু 5 আৰু 6 নম্বৰৰ যথেষ্ট সংখ্যক দৰ্শক আছে যিহেতু ইতিমধ্যে ACAৰ সভাপতিয়ে কৈছে যথেষ্ট সংখ্যক দৰ্শকে 5 আৰু 6 নম্বৰ গেটেৰে যিহেতু প্ৰৱেশ কৰিব তেওঁলোকৰ বাবে 3 বজাতে মুকলি কৰি দিয়া হ'ব গেট আৰু 3 আৰু 4 নম্বৰৰ যিসকলে প্ৰৱেশ কৰিব তেওঁলোকৰ বাবে কাৰ পাৰ্কিং অৰ্থাৎ বাহন পাৰ্ক কৰাৰ সুবিধা থাকিব আৰু 1B যিখন গেট সেইখন VVIPৰ বাবে ইতিমধ্যে নিৰ্ধাৰণ কৰা হৈছে সেই গেটখনতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰৱেশ কৰিব 6:45 তেওঁ আহি উপস্থিত হ'ব খেল উপভোগ কৰিব আৰু ইতিমধ্যে গুৱাহাটীত উপস্থিত হৈছে BCCI সচিব জয় শ্বাহ আমি জনাইছোঁ আপোনালোকক কেইবাজনো নিমন্ত্ৰিত অতিথি আছিল কিন্তু জয় শ্বাহ ইতিমধ্যে উপস্থিত হৈছে কেমেৰা পাৰ্চন অতুল মৰাণক মই সমানলৈকে বাহিৰৰ পৰিৱেশ দেখুৱাবলৈ ক'ম এতিয়াই আছে যথেষ্ট সংখ্যক ক্ৰিকেট অনুৰাগীয়ে ভিৰ কৰিছে আৰু সকলোৰে মাজত এটাই আশা যে সুন্দৰকৈ খেলখন অনুষ্ঠিত হওক আৰু এখন উচ্চমানৰ খেল অনুষ্ঠিত হওক আৰু সুন্দৰকৈ এই খেলখন পাৰ হৈ যাওক সকলোৱে তাকে আশা কৰিছে বাহিৰ ভাগৰ পৰিৱেশ মই দেখুৱাই আছোঁ আপোনালোকক ঢাক বাজি আছে সমান্তৰালকৈ আমি দেখুৱাইছোঁ আপোনালোকক যিহেতু ওচৰতে এখন পূজাও অনুষ্ঠিত হৈছে তাৰ সমান্তৰালকৈ খেলৰ উৎসাহ দুগুণে বৃদ্ধি পাইছে খেলৰ উৎসাহ আৰু ইতিমধ্যে মই জনাইছোঁ যে আপোনালোকে যিসকলে খেল উপভোগ কৰিবলৈ আহিব তেওঁলোকে যেন অকল মোবাইল ফোনটো আৰু পাৰ্চটো লৈ আহে খাদ্য টোপোলা আপোনালোকে নানিব লগতে পানীৰ বটলো নানিব সকলো ভিতৰ ভাগতে উপলব্ধ হ'ব আৰু এয়া বৰ্ষাপাৰা ষ্টেডিয়ামৰ পৰিৱেশ দেখুৱাইছোঁ এতিয়াই যথেষ্ট সংখ্যক নিৰাপত্তাৰক্ষী আছে তেওঁলোকে অহু পুৰুষাৰ্থ কৰি আছে এই খেলখন যাতে কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নোহোৱাকৈ অনুষ্ঠিত হয় আৰু এয়া বাহিৰ ভাগৰ পৰিৱেশ ইতিমধ্যে বহু সংখ্যক দৰ্শক আহিছে তেওঁলোকে আচলতে আশাবাদী যে এখন ভাল খেল অনুষ্ঠিত হ'ব আমিও তাকে আশা কৰিছোঁ আৰু আমিও সাজু হৈ আছোঁ বৰ্ষাপাৰাৰ এই ছুপাৰ ছানডে এই ছুপাৰ খেলখন উপভোগ কৰিবলৈ